বেহানো পুরা মোবাইল লো পানিত মানে নামি আহিল এটা বর্তমান আপনাদের ঢৌ দেখা পাইছে কি ডাঙর ডাঙর ঢৌ একদম পুরো উল্টিয়ে লই যায় তার মানে একদম কি ধুনিয়া মজা লাগে পুরা গা ধুয়ে আপনাদের দেখা পাইছে ফুল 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 এনজয় করে আছে মানুষবিলাকে আর আপনাদেরও যদি এনজয় করব বিচারে তাহলে আপনাদের পুরীত গিয়ে গা ধুব পড়ব বর্তমান মই পানিত মানে নামি আছো বর্তমান মাছে খেপি আসছিল মানে কিন্তু মাছ নাপালোয় তার মানে এটাও ফাইনালি আহি পালো সাগর মানে সাগর চাব আহি আছো সব না গোটে ত্রিপুরার নিচিনা মানুষ তার মানে একদম পুরো মজা লাগি আছে মজা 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 তো আপনাদের যদি ভিডিওটি চাই ভাল পাইছে তাহলে আপনাদের কি করব লাগে জানে বহু এটা আহি আছে বর্তমান বহুত মানুহে সাগৰৰ পাৰত ইমান ধুনীয়াকৈ এনজয় কৰি আছে আৰু আপোনালোকেও যদি যাবলৈ খোজে মানে তেতিয়াহ'লে আপোনালোকে যাব পাৰিব পুৰীত মানে উৰিষ্যা কি ধুনীয়া তাৰমানে একদম সুন্দৰ অনুভৱ হয় আপোনালোকেও যাব যদি পাৰে যদি সময় ওলায় তেতিয়াহ'লে আপোনালোকে যাব ফেমিলিৰ লগত যাব বহুত এনজয় হয় ঠিক আছে আপোনালোকে চাই থাকক চাই থাকক বহুত ভাল লাগিছে বৰ্তমান ফাইনেলি সাগৰত আহি পালোঁ তাৰমানে একদম ফাৰ্ষ্ট টাইম আৰু ইফালে আমাৰ উট উট দেখা পাই আছে উট চাফাৰী কৰিব যাব মামাহঁতে তো বর্তমান আপনাদের যদি উট সাফারি যদি করব বিচারে তেনহলে আপনাদের 100 টাকা টা দিব লাগবে 100 টাকা কি রাইট রাইট দিয়ে নেকি তো ভাই লোক ইমান উখ সাপ না আপনাদের ইমান উখ ইমান উখ তো উঠিব যাম বলে পিছত উঠিম আৰু মানুহে মানুহতে আছে দেখলো মা আর মাইনা আছে তো কেন কাল আছে মাইনা আহি বহুত ভাল লাগছে না আৰু এটা আপোনালোকে দেখা পাইছে শঙ্খ সাগৰৰ পাৰত মানে এনেকুৱা শঙ্খবোৰ মানে বিক্ৰী কৰি থাকে আপোনালোকে যদি কিনিব বিচাৰে তেতিয়াহ'লে কিনিব পাৰিব আপোনালোকে বৰ্তমান সাগৰত আছো তাৰমানে এতিয়া মজা কৰি চাই থাকক সব ফুল এনজয় করে আসো মানে পুরো সাগরত আসো আপনাদের যদি চাই ভিডিওটি যদি ভাল পাইছে তাহলে প্লিজ আপনাদের কি করব লাগে আপনাদের জানে আপনাদের কই দেব বলে আশা করলো ঠিক আছে আপোনালোকে এটা দেখিবলৈ পাইছে আমাৰ ককাজন আছে মাইনা আছে লগতে দাদা আছে একদম ধুনীয়া এনজয় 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 কৰি আছোঁ আমি আৰু লগতে আমাৰ ভাইটিহঁতেও মানে বহুত এনজয় কৰি আছে ভাইটিহঁতে একদম পুৰা ফুল এনজয় লাইফৰ এটা ধুনীয়া এক্সপিৰিয়েঞ্চ এটা লৈ আহিলোঁ সাগৰৰ পৰা আৰু আপোনালোকে দেখা পাই আছে দেখা পাই আছোঁ দেখা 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 পাই আছে বহুত ডাঙৰ ডাঙৰ ঢৌহে মানে উল্টিয়াই লৈ যাব খোজে আপোনালোকে চাই থাকক চাই থাকক চাই থাকক ককা কেনেকুৱা লাগিছে আহি ধুনীয়া লাগিছে হয়নে যোনজন এইজন ককাজন দেখা পালে আপোনালোকে এই ককাজন মাজুলীৰ পৰা আহিছে মাজুলী কমলাবাৰী সত্ৰৰ পৰা আহিছে বহুত মানে এনজয় কৰিলোঁ ককাজনৰ লগতো বহুত ভাল লাগিল আপোনালোকে চাই থাকক চাই থাকক আৰু চাই থাকক দেই ভিডিও
আমি ব্লগ বনাইছো আপোনাৰ কাৰণে সাবস্ক্রাইব কৰি দিয়ক আৱৰ চেনেল আমাৰ এটা আছে পুৰা একদম ধুনিয়া এনজয় কৰি আছো আমি দৰ্শকসকল আপোনালোকে এটা দেখা পাই আছে চাওক না কিমান ধুনীয়াকৈ মানে এনজয় কৰি আছে এটা হলিডে মানে ভেকেশ্যন ইয়াতে ধুনীয়াকৈ সকলোৱে মানে এনজয় কৰিব আহিছে আপোনালোকে ঢৌবোৰ দেখা পাই আছে লগতে মানে একদম ইয়াতে যদি আপোনালোকে যদি ফটো যদি উঠিব খোজে তাতো মানে ফটোগ্ৰাফাৰ মানে এভেইলেবল আছে আপোনালোকে ধুনীয়াকৈ ফটো উঠি তাতে প্ৰিণ্ট কৰি আনিব পাৰিব আৰু লগতে মানে সাগৰৰ দিনৰ দৃশ্য এটা দেখা পাই আছে কিন্তু ৰাতিৰ দৃশ্য মই আপোনালোকক এইটো ভিতৰতে আপোনালোকক মই দেখুৱাম মানে সাগৰ পাৰনো কি হয়নো ৰাতিনো কি হয় দোকান বজাৰবোৰ কেনেকুৱা হয় আপোনালোকক সেইবোৰো দেখুৱাম আপোনালোকে চাই থাকক আৰু চাই থাকক দেই আপোনালোকে যোনটো উট এতিয়া দেখা পাইছে মানে সেই উটটোৰ ওপৰতে উঠি আপোনালোকে গোটেই সাগৰৰ মানে কাষে কাষে আপোনালোকে চাব পাৰিব মানে দৃশ্যবোৰ উপভোগ কৰিব পাৰিব আপোনালোকে চাই আছে আৰু লগতে ঘোঁৰাটো উঠি আপোনালোকে উপভোগ কৰিব পাৰিব তো ভাইৰ বেহেনো আপোনালোকে এতিয়া দেখা পাই আছে লাল কালাৰৰ লাল বাচন দি মানে এখন হ'ল মটৰ বাইক ইয়াতে মানে ধুনীয়াকৈ আপোনালোকে উঠি নিজে চলাই কাৰোবাক মানে পিছফালে উঠাই আপোনালোকে ধুনীয়াকৈ চলাব পাৰিব বা ফটো উঠি আহিব পাৰিব ধুনীয়া একদম মজা লাগে মই চলাই আহিলোঁ তাৰমানে একদম তো আপোনালোকে যদি ৰাইড কৰিব বিচাৰে তেনেহ'লে এনেকুৱা ধুনীয়াকৈ এখন গাড়ী এখন আছে আপোনালোকে ইয়াতে ৰাইড কৰিব পাৰিব 200 টকা অনলি 200 টকা তো ভাইৰ লগত আহিলে ইয়াত আহিলে ভায়েক লগ পাব তো ধুনীয়াকৈ ৰাইড কৰি যাব আপোনালোকে দেই তো মামীয়ে ধুনীয়াকৈ ভিডিঅ' উঠাই আছে তো কেনেকুৱা লাগিছে মামী আহি হেল্ল' দৰ্শকসকল আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই বহুত বেছিয়ে ভাল পাইছে আপোনালোকে এতিয়া সাগৰৰ পাৰৰ দিনৰ দৃশ্য উপভোগ কৰি আছে আৰু বৰ্তমান এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকে সাগৰৰ পাৰৰ ৰাতি দৃশ্য আপোনালোকে দেখিবলৈ পাব ৰাতি মানে বহুত ডাঙৰ তাতে মেলা হয় আপোনালোকে চাই থাকক আৰু চাই থাকক দেই ভিডিঅ'টো আৰু আপোনালোকে যদি ভিডিঅ'টো চাই যদি ভাল পাইছে তেনেহ'লে আপোনালোকে প্লিজ লাইক শ্বেয়াৰ লগতে কমেণ্ট কৰি জনাব ঠিক আছে তাৰমানে উটৰ ওপৰত বহি আছোঁ এতিয়া ওপৰৰ পৰা নাজাৰাটো চাওক বৰ্তমান উটৰ ওপৰত মাহী পেলাই বহি আছে আগৰফালে এয়া দেখিছেনে সকলোৱে সাগৰখন কি ধুনীয়াকৈ ঢৌ আহি আছে সাগৰ ঢৌ মানুহবোৰ গা ধুই আছে আৰু আমি এতিয়া উটৰত উঠি ধুনীয়াকৈ গৈ আছোঁ সাগৰৰ পাৰে পাৰে খুব মস্তি লাগিছে একদম আপোনালোকে যদি ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ইমান ধুনীয়া দৃশ্য মানে অসমৰ পৰা আহিছিলোঁ গুৱাহাটীৰ পৰা আহি কি ধুনীয়াকৈ আপোনালোকক দেখুৱাই আছোঁ ভিডিঅ'টো তো আপোনালোকে মোক ছাপৰ্ট কৰিব বুলি আশা কৰিলোঁ দেই তো আপোনালোকে চাব আৰু ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ ঠিক আছে আপোনালোকে চাই আছে আৰু চাই থাকক বৰ্তমান ৰাতি আহি পাইছোঁ তাৰমানে একদম সাগৰৰ পাৰ লাগিছে একদম মেলা লাগি আছে ইয়াতে দিনত মেলা লগা নাছিলে কিন্তু ৰাতি মেলা লাগি আছে তো চাওক আপোনালোকে মজা লাগি আছে বঢ়িয়াকৈ আহিলেও আপোনালোকে দেখা পাই আছে এতিয়া আৰু তাৰমানে ভিডিঅ'টো ভাল পালে আপোনালোকে কি কৰিব লাগে আপোনালোকে জানেই তো যদি ভাল পায় কৰি দিব আৰু অসমৰ পৰা আহিছোঁ ইমান দূৰৰ পৰা আপোনালোকৰ কাৰণে বহুত কষ্ট আপুনি নাভাব পাৰা নাই একদম চকু খুলি আছে একদম একো কৰিব পৰা নাই হাতো খোৱা নাই দিনটো আহি আছো তো ৰাতি মানে ঢৌবোৰ বহুত মানে জোৰকৈ দিনত অকণমান কম কমকৈ আহিছিল কিন্তু ৰাতি মানে ইমান বহুত জোৰকৈ আহে ৰাতি আপোনালোকে পৰাপক্ষত ৰাতি গা ধুবলৈ নাযাব এনেকৈ বহুত ৰিস্কি হৈ যায় তাৰমানে আপোনালোকে দেখা পাই আছে এতিয়া আৰু আমাৰ ভাইটিটো বহি আছে বাবু এটা বহি আছে ঘোঁৰা চাফাৰী কৰি আছে তাৰমানে মামাহঁতে তাৰমানে এতিয়া গা ধুব মানে এনে যাব আৰু অকণমান চাবৰ কাৰণে তো একৰুকীয়া হৈ আছো বহি আছে
সাগর পাৰত আহিলো এটা মাহতে আহিছে আমি মানে ৰাতিপুৱা আহিলো মাহতে আহিছে কেনেকুৱা লাগিছে মা বহুত ভাল লাগিছে ইয়াত তাৰমানে পুৰা এনজয় ফুল এনজয় ফুল এনজয় কৰি বৰ্তমান মাইনাৰ লগত কত গৈ আছো আমি আমি বৰ্তমান গৈ আছো ৰাতিপুৱা হ্যাঁ ফুল এক্সাইটমেণ্ট ঘোঁৰাটো অকণমান আগত আছে তো মানে আজি প্ৰথম বহিম ঘোঁৰাৰ পিঠিত তো আপোনালোকে দেখা পাই আছে আমাৰ মাইনা গৈ আছে ঘোঁৰাত উঠিব আৰু ময়ো গৈ আছো না আমাৰ ঘোঁৰা কত গ'ল চাউল ধান্ন গৈ আছো আৰু বৰ্তমান আপোনালোকে আজি মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে কেৱল আজি সাগৰৰ দৃশ্যবোৰহে দেখিবলৈ পালে কিন্তু মোৰ আৰু আহিবলগীয়া আৰু ভিডিঅ' আহি আছে এই পুৰীৰ ওপৰত উৰিষ্যাৰ ওপৰত মানে উৰিষ্যাৰ মন্দিৰবোৰৰ ওপৰত মোৰ আৰু এটা ব্লগ আহি আছে আপোনালোকে সেইটো ভিডিঅ' আপোনালোকে চাব বুলি আশা কৰিলোঁ আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো যদি চাই ভাল পাইছে আৰু মোৰ ভিডিঅ'বোৰ যদি আপোনালোকে যদি ভাল পাই চাই তেনেহ'লে প্লিজ আপোনালোকে লাইক শ্বেয়াৰ আৰু কমেণ্ট আৰু লগতে ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেল আইকনটো টিপি ৰাখিব তো আজিলৈ ইমানে তো ভাইৰ বেহেনো ইমানতে তাৰমানে ভিডিঅ'টো সামৰ দেবা হে আৰু তো যাওঁ ৰখিবৰ কাৰণে যাম আৰু এতিয়া অকণমান কিবা কিবি খাই লৈ ফুৰিব আৰু তো আপোনালোকে কি কৰিব লাগে আপোনালোকে জানে তো যি কৰিব লগা আছে আপোনালোকে কৰি দিব তো আমি এতিয়া গৈ আছোঁ বাই বাই।